নমস্কাৰ এতিয়াবাতলৈ আপোনাক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্জল গুৱাহাটী মহানগৰীত লকডাউনৰ ক্ষেত্ৰত কিছু নীতি নিয়ম বান্ধি দিয়া হৈছে মহানগৰীত গেলামালৰ পাইকাৰী দোকান আজি খোল খাইছে আৰু সোমবাৰৰ পৰা শুকুৰবাৰলৈ খুলিব গেলামালৰ দোকানসমূহো কেৱল অকলশৰীয়াকৈ থকা গেলামাল দোকান খোলাৰহে অনুমতি দিয়া হৈছে ছয় জুলাইৰ পৰা দহ জুলাইলৈ খুলিব গেলামালৰ দোকান এঘাৰ বজাৰ পৰা চাৰি বজালৈ খুলিব পাৰিব গেলামালৰ খুচুৰা দোকানসমূহ পাইকাৰী গেলামাল দোকান খুলিব কেৱল পাঁচ আৰু সাত জুলাই অৰ্থাৎ আজি আৰু মঙলবাৰে এই দুটা দিন গেলামালৰ পাইকাৰী দোকান খোলাৰ নিৰ্দেশ দিয়া হৈছে পাঁচ আৰু সাত জুলাই দুপৰীয়া বাৰ বজাৰ পৰা সন্ধিয়া ছয় বজালৈ গেলামালৰ হোলচেলাৰসমূহ অৰ্থাৎ গেলামালৰ পাইকাৰী দোকানসমূহ খুলিব পাৰিব পাঁচ আৰু সাত জুলাইত ছয় আৰু আঠ জুলাইত শাক পাচলি ফল মূল ঘৰে ঘৰে দিব পাৰিব পুৱা আঠ বজাৰ পৰা দুই বজালৈ দিব পাৰিব শাক পাচলি আৰু ফল মূলসমূহ অৱশ্যে পদপথত কোনো দোকান খোলাৰ এতিয়ালৈকে অনুমতি দিয়া নাই ব্যৱসায়ী আৰু গ্ৰাহকসকলে যিসকল গেলামাল দোকানী আছে তেওঁলোকেও অৱশ্যে কাগজ পত্ৰ থাকিব লাগিব নিজৰ গেলামাল দোকানখনৰ আমি পুনৰবাৰ জনাইছোঁ গুৱাহাটী মহানগৰীত ইতিমধ্যে গেলামালৰ পাইকাৰী দোকান অৰ্থাৎ হোলচেলাৰ খোল খাইছে আজি দুপৰীয়া বাৰ বজাৰ পৰা সন্ধিয়া ছয় বজালৈকে খোলা থাকিব আজিৰ পাছত আকৌ মঙলবাৰে খোল খাব গেলামালৰ হোলচেলৰ দোকানসমূহ মঙলবাৰেও দুপৰীয়া বাৰ বজাৰ পৰা সন্ধিয়া ছয় বজালৈ খোলা হ'ব ইফালে সোমবাৰৰ পৰা অৰ্থাৎ কাইলৈৰ পৰা শুকুৰবাৰলৈকে ছয় তাৰিখৰ পৰা দহ জুলাইলৈকে এইকেইদিন গেলামালৰ খুচুৰা দোকানসমূহো খুলিব পাৰিব কিন্তু অকলশৰীয়াকৈ যিসমূহ গেলামালৰ খুচুৰা দোকান আছে সেইসমূহে খুলিবলৈ অনুমতি লাভ কৰিছে কিন্তু একেলগে বহুতো গেলামাল দোকান থাকিলে সেই দোকানসমূহক খুলিবলৈ অনুমতি দিয়া নাই এটা অঞ্চলত অকলশৰীয়াকৈ থকা গেলামালৰ দোকান এখন খুলিব পাৰিব ছয় জুলাইৰ পৰা দহ জুলাইলৈ এই সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছে এঘাৰ বজাৰ পৰা চাৰি বজালৈ খুলিব পাৰিব গেলামালৰ দোকান ইফালে পাইকাৰী বা হোলচেলৰ গেলামালৰ দোকান খুলিব পাঁচ আৰু সাত জুলাইত ইতিমধ্যে আমি কৈছোঁ পাঁচ তাৰিখ আজি আজি ইতিমধ্যেই গেলামালৰ হোলচেলাৰসমূহ খোল খাইছে ছয় বজালৈকে খোলা থাকিব আৰু তাৰপাছত সাত জুলাইত মঙলবাৰে আকৌ গেলামালৰ হোলচেলাৰসমূহ খুলিব পাৰিব তাৰ বাহিৰে আটাইকেইটা দিন হোলচেলাৰ বন্ধ থাকিব আনফালে ছয় আৰু আঠ জুলাইত এই দুয়োটা দিনতহে শাক পাচলি ফল মূল ঘৰে ঘৰে দিব পাৰিব সময়সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছে শাক পাচলি ফল মূল ঘৰে ঘৰে দিয়াৰ বাবে ছয় আৰু আঠ জুলাই পুৱা আঠ বজাৰ পৰা দুই বজালৈ এই দুটা দিনত পুৱা আঠ বজাৰ পৰা দুই বজালৈহে ফল মূল শাক পাচলি ঘৰে ঘৰে দিব পাৰিব কিন্তু তাৰ বাহিৰে পদপথত যিসমূহ দোকান থাকে সেয়া লাগিলে মাছৰ দোকান হওক শাক পাচলিৰ দোকান হওক ফল মূলৰ দোকান হওক সেইসমূহ খুলিব নোৱাৰিব পদপথৰ কোনো দোকান খোলাৰ অনুমতি প্ৰদান কৰা হোৱা নাই লগতে ব্যৱসায়ী আৰু গ্ৰাহকসকলে সকলো নীতি নিয়ম মানি চলিব লাগিব অৱশ্যে কামৰূপ মহানগৰৰ খুচুৰা আৰু পাইকাৰী ব্যৱসায়ী বয় বস্তু কঢ়িওৱাৰ ক্ষেত্ৰত চৰকাৰে নিৰ্ধাৰণ কৰা নিৰ্দিষ্ট সময়সূচীৰ ভিতৰত যান বাহনৰ চলাচলত কোনো বাধা নাই বুলিও উল্লেখ কৰা হৈছে এই সন্দৰ্ভত অধিক জনাব আমাৰ সতীৰ্থ গুঞ্জনে মই উপস্থিত আছো গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰত আৰু কিছু সময় পূৰ্বে যি চৰকাৰৰ ফালৰ পৰা নিৰ্দেশনা আহিছে যে আজি পাইকাৰী দোকানসমূহ গেলামালৰ খুলিব পাৰিব আৰু তাৰ পিছতে গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰত দেখা গৈছে যে ব্যৱসায়ীসকলে তেওঁলোকৰ গুদানৰ পৰা সামগ্ৰীসমূহ আনি থকা দেখিবলৈ পোৱা গৈছে আলুৰ আমি দেখিছিলো যে লকডাউনৰ সময়ত লকডাউনৰ পূৰ্বে আলুৰ নাটনি গুৱাহাটী মহানগৰীত হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু এতিয়া এনেধৰণে হোলচেলাৰসকলে আলু আনি থকা দেখিবলৈ পোৱা গৈছে ট্ৰাকৰ পৰা তেওঁলোকে নমাই আছে একেদৰে আলুৰ লগতে পিঁয়াজো আছে পিঁয়াজো তেওঁলোকে ইয়াত ৰাখি থৈছে পিঁয়াজো তেওঁলোকে ইয়াত যোগান ধৰিব গতিকে আলু আৰু পিঁয়াজ তেওঁলোকে যি নিৰ্দেশনা চৰকাৰৰ ফালৰ পৰা আহিল নিৰ্দেশনাৰ পিছতে তেওঁলোকে এই এনেধৰণে গুদানৰ পৰা সামগ্ৰীসমূহ আনিছে এতিয়া দামৰ ক্ষেত্ৰত আলু আৰু পিঁয়াজৰ কি মূল্য নিৰ্ধাৰণ কৰা হৈছে আপোনাৰ গভৰ্ণমেণ্ট যোনটো ৰেট ফিক্স কৰা আছে ছাপ্লাই ডিপাৰ্টমেণ্টৰ ফালৰ 24 ৰুপিস আলু ফিক্স কৰা আছে 23 ৰুপিস পিঁয়াজ এটো আপুনি বিক্ৰী কৰিছে সেইমতে গতিকে যোগান বিভাগে যেনেধৰণে নিৰ্ধাৰণ কৰিছে সেয়া সেইমতে তেওঁলোকে বিক্ৰী কৰিব গতিকে এটা বস্তু দেখা গৈছিল যে গুৱাহাটীত লকডাউনৰ পূৰ্বে আলুৰ ক্ৰাইচিছ হৈছিল আলু নোপোৱা হৈছিল এতিয়া ক্ৰাইচিছ হোৱাৰ চান্সেছ আছে নেকি হ'ব নেকি আপোনাৰ ক্ৰাইচিছ হোৱাৰ চান্সেছ নাই যদি আপোনাৰ মানে ৰাস্তাও বেয়া আছিল আমিন গাঁৱত আপোনাৰ লেণ্ডশ্লাইড হৈছিল না সেইটো কাৰণে মানে গাড়ী আহিব পৰা নাই তো আপোনাৰ গাড়ী আলুৰ আপোনাৰ মানে ষ্টক নাছিল তেতিয়া সেইকাৰণে এনেকুৱা এতিয়া ক্ৰাইচিছ নাই আলু আগতেও ক্ৰাইচিছ নাছিল কিন্তু লেণ্ডশ্লাইড হোৱাৰ কাৰণে গতিকে লকডাউনৰ পূৰ্বে যিটো আপোনালোকৰ সমস্যা হৈছিল যে আলু পোৱা নাছিল বা বিভিন্ন সামগ্ৰী ক্ৰয় কৰিব পৰা নাছিল তাতকৈও ডাঙৰ কথা যে যি মূল্য বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছিল
এইবাৰ মূল্যবৃদ্ধিও নহয়, কাৰণ যোগান বিভাগে ইতিমধ্যে যি দাম নিৰ্ধাৰণ কৰিছে সেই দাম মতে তেওঁলোকে বিক্ৰী কৰিব বুলি সামগ্ৰীসমূহ ইতিমধ্যে কৈছে। আৰু যি লকডাউনৰ পূৰ্বে যি অভাৱ হৈছিল সামগ্ৰীৰ, সেয়া কোনো অভাৱ এই মুহূৰ্তত বা এতিয়া নহয় বুলি তেওঁলোকে মত প্ৰকাশ কৰিছে। লখিমপুৰত মাৰাত্মক ড্ৰাগছৰ বেহা চলিছে। অৰুণাচলৰ সীমান্তৰ বান্দৰদেৱাত চলিছে নিচাযুক্ত সামগ্ৰীৰ ব্যৱসায়। শনিবাৰে নিশা বান্দৰদেৱাৰ পাৰ্বতীপুৰত জব্দ কৰে নিচাযুক্ত সামগ্ৰী। আৰক্ষীৰ অভিযানত নিচাযুক্ত টেবলেটসহ জব্দ হ'ল নগদ 76,000 টকা। নিচাজাতীয় সামগ্ৰীৰ লগতে গ্ৰেপ্তাৰ হয় সৰবৰাহকাৰী হিৰণ্য পেগু। বিহপুৰীয়া আৰু হাৰমতী আৰক্ষীৰ অভিযানতেই গ্ৰেপ্তাৰ কৰা হয় পেগু। শুকুৰবাৰে নিশাও একে স্থানৰ পৰা জব্দ হৈছিল 10 গ্ৰাম হেৰইন। 10 গ্ৰাম হেৰইনসহ সৰবৰাহকাৰী ৰাকেশ পেগুক গ্ৰেপ্তাৰ কৰা হৈছে। লখিমপুৰ সীমান্তৰ বান্দৰদেৱা অৰুণাচললৈ ৰপ্তানি কৰা হয় মাৰাত্মক ড্ৰাগছ। দুই সৰবৰাহকাৰীৰ ওপৰত আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। লখিমপুৰত মাৰাত্মক ড্ৰাগছৰ বেহা চলিছে। অসম অৰুণাচল সীমান্তৰ বান্দৰদেৱাত চলিছে নিচাযুক্ত সামগ্ৰীৰ ব্যৱসায়। শনিবাৰে নিশা বান্দৰদেৱাৰ পাৰ্বতীপুৰত জব্দ কৰা হয় নিচাযুক্ত সামগ্ৰী। আৰক্ষীৰ অভিযানতে নিচাযুক্ত টেবলেটসহ জব্দ হয় নগদ 76,000 টকা। নিচাজাতীয় সামগ্ৰীৰ লগতে গ্ৰেপ্তাৰ হয় সৰবৰাহকাৰী হিৰণ্য পেগু। বিহপুৰীয়া আৰু হাৰমতী আৰক্ষীৰ অভিযানতেই গ্ৰেপ্তাৰ কৰা হয় পেগু। জনতা ভৱনত আৰু এজন কৰ্মচাৰী কৰোণাত আক্ৰান্তৰ খবৰ আহিছে। জনতা ভৱনৰ পি ডব্লিউ ডি বাজেট বিভাগৰ এগৰাকী কৰ্মচাৰী এবাৰ কৰোণাত আক্ৰান্ত হৈছে। কৰোণাত আক্ৰান্ত পি ডব্লিউ ডি বাজেট বিভাগৰ স্বপন মণ্ডল। শনিবাৰে সচিবালয়ত দুজন কৰ্মচাৰী আক্ৰান্ত হৈছিল, তাৰপাছত আন এজন কৰ্মচাৰী কৰোণাত আক্ৰান্ত হৈছে। জনতা ভৱনৰ পি ডব্লিউ ডি বাজেট বিভাগৰ এগৰাকী কৰ্মচাৰী এইবাৰ আক্ৰান্ত হৈছে। তেওঁৰ নাম স্বপন মণ্ডল। যিহেতু ইতিমধ্যে আমি কৈছোঁ শনিবাৰে সচিবালয়ৰ দুজনকৈ কৰ্মচাৰী আক্ৰান্ত হৈছিল, তাৰপাছত আন এজন কৰ্মচাৰীও আক্ৰান্ত হৈছে। লকডাউনৰ মাজতো ধুবুৰীৰ তামাৰহাটত অবৈধ তীৰ খেল চলি আছে। তামাৰহাটৰ তীৰ খেলৰ এজন বুকীক আটক কৰা হৈছে। তামাৰহাট থানাৰ অ' চি নুৰুল হুছেইনৰ নেতৃত্বতেই এই অভিযান চলোৱা হৈছিল। আৰক্ষীৰ অভিযানত বাসন্তিপুৰৰ পৰা আটক হয় আব্দুল মোতালেব শ্বেখ। আটকাধীন বুকীটোৰ ঘৰ পোকালাগি গাঁৱত। লকডাউনৰ মাজতো ধুবুৰীৰ তামাৰহাটত তীৰ খেলৰ এনেধৰণৰ ঘাটি পতা হৈছে, অবৈধ তীৰ খেল চলি আছে। তাত এজন বুকীক ইতিমধ্যে আটক কৰা হৈছে। কিছু দৃশ্য আমি দেখুৱাইছোঁ, যিজন বুকীক আটক কৰা হৈছে তেওঁৰ আৰক্ষীৰ জিম্মাত আছে। এতিয়া তামাৰহাট থানাৰ অ' চি নুৰুল হুছেইনৰ নেতৃত্বত এই অভিযান চলোৱা হৈছিল। আৰক্ষীৰ অভিযানত বাসন্তিপুৰৰ পৰা আটক কৰা হয় আব্দুল মোতালেব শ্বেখক। এই বুকীটোৰ ঘৰ পোকালাগি গাঁৱত। এবাৰ দৰং জিলাৰ উপায়ুক্তক হোম কোৱাৰেণ্টাইন কৰা হৈছে। উপায়ুক্ত দিলীপ বৰা হোম কোৱাৰেণ্টাইনত গ'ল। মঙলদৈ উপায়ুক্তৰ ব্যক্তিগত সহায়কজন কৰোণাত আক্ৰান্ত হৈছে। ব্যক্তিগত সহায়কজন আক্ৰান্তৰ পিছতেই উপায়ুক্তৰ স্বাব সংগ্ৰহ কৰা হৈছিল, হোম কোৱাৰেণ্টাইন কৰা হৈছিল। ইতিমধ্যে জিলা উপায়ুক্তগৰাকীৰ সৈতে জড়িত আন সকল লোকক আৰু এইবাৰ জিলা উপায়ুক্তগৰাকীক হোম কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে। দৰং জিলাৰ উপায়ুক্তক হোম কোৱাৰেণ্টাইন, উপায়ুক্ত দিলীপ বৰা হোম কোৱাৰেণ্টাইনত গৈছে। মঙলদৈ উপায়ুক্তৰ ব্যক্তিগত সহায়কজন কৰোণাত আক্ৰান্ত হৈছিল, অৰ্থাৎ দৰং জিলা উপায়ুক্তৰ ব্যক্তিগত সহায়কজন কৰোণাত আক্ৰান্ত হৈছিল। দিলীপ বৰাৰ ব্যক্তিগত সহায়কজনৰ কথা আমি কৈছোঁ। ব্যক্তিগত সহায়কজন আক্ৰান্তৰ পিছতেই উপায়ুক্তগৰাকীৰ স্বাব সংগ্ৰহ কৰা হৈছিল আৰু বৰ্তমান হোম কোৱাৰেণ্টাইনত আছে জিলা উপায়ুক্তগৰাকী। গোৱালপাৰা চহৰত আজি দ্বিতীয় দিনৰ সাপ্তাহিক লকডাউনৰ সৰ্বাত্মক প্ৰভাৱ পৰিলক্ষিত হয়। পৌৰসভাৰ এলেকাসমূহত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিল দোকান পোহাৰ আৰু যান বাহনৰ চলাচল। লকডাউন ভংগকাৰীৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসন কঠোৰ হৈ পৰাও পৰিলক্ষিত হয়। তলাবন্ধৰ আইন অমান্যকাৰী লোকসকল, বিশেষকৈ যিসকলে বিনা কাৰণত ৰাজপথত ওলাই আহিছে, তেওঁলোকৰ ওপৰত আৰক্ষীয়ে আইনী ব্যৱস্থা লোৱা দেখা গৈছে। অধিক জনাব আমাৰ সতীৰ্থ ৰিংকুৱে।
মই এই মুহূর্তে উপস্থিত আছো গোয়ালপাড়া শহরের যে মাছমজিয়ার পরিবেশ দেখো এক জনশূন্যত পরিণত হয়েছে। সকলে যে সরকারের যে আহ্বান যে লকডাউন সকলে নিজের ঘরত থাকায় পরিলক্ষিত হয়েছে। আমি দৃশ্য নিউজ এইটিন অসম ধরক আমি পোনপটীয়াভাবে দেখুই আছো গোয়ালপাড়া শহরের মাছমজিয়ার পর দেখুই আছো এক জনশূন্যত পরিণত হয়েছে। কেন রাজ্যত ভয়াবহ রূপ ধারণ করেছে যে কোভিড-19 ফলত ইতিমধ্যে সরকারে ইতিমধ্যে যে প্রতিখন জেলার যে পৌর এলাকা বা নগর এলাকার সময় ইতিমধ্যে যে সপ্তাহের শেষের দুটা দিন ইতিমধ্যে যে লকডাউন হিসেবে ঘোষণা করেছিল আর লকডাউনের আজ দ্বিতীয় সপ্তাহের আজ দ্বিতীয়টো দিন আর দেখা গেছে এক জনশূন্যত পরিণত হয়েছে। আর যখন লোকে তলাবন্দী অমান্য করে পেলায় রাজপথ ওলাই আছে সেই লোকসকলক ইতিমধ্যে আরক্ষীর যে আইনি ব্যবস্থা লওয়া বলে ইতিমধ্যে জানিব পরা গেছে। কিছু আরক্ষীর লোক আছে তেখেতের পুনে পুনে জানিব বিচারিম তেওঁলোকৰ নিরাপত্তার ক্ষেত্রে কেনেকুৱা ধরনের ব্যবস্থা গ্রহণ করেছে। দাদা আমি আপনার কাছে আহিছো কেনেকুৱা আজি সপ্তাহের শেষরটো দিন নাই ঠিকই আছে লকডাউন রাইজে ভালদরে পালন করেছে রাইজে ওলাই অহা নাই নিজে নিজে সতর্ক হয়েছে যেন অনুভব হয় অল্প আমার মানুষখিনি বুঝব হয়েছে এটা যিখিনি হোক আমি সকল মানুষে সজাগ থাকিব লাগিব আর আমার পুলিশ ডিপার্টমেন্টের ফল এডমিনিস্ট্রেশন ফলেরপর আমি যিখিনি মানুষে লকডাউন ভঙ্গ করে আছে তেওঁলোকৰ বিরুদ্ধে আমি উপযুক্ত ব্যবস্থা লওয়ার চেষ্টা নিরাপত্তা থাকি তো আমার স্বাস্থ্য বিভাগে যে ব্যবস্থা লই আছে আর সেইটা প্রয়োজনীয় ব্যবস্থাখিন গ্রহণ করেছে আর আমার ফলের যিনি আমাকে ইনস্ট্রাকশন দিয়া গেছে সেইমতে আমি কাম চলাই আছো। যখন তলাবন্ধ অমান্য করে রাজপথত ওলাই আছে সেই লোকসল কেনকর আপনার আইনি ব্যবস্থা গ্রহণ করেছে আইনগতভাবে যিনি আমার সম্ভব সেইখানে আমি ব্যবস্থা লওয়ার কারণে চেষ্টা করে আছো। এক জনশূন্যত পরিণত হয়েছে গোয়ালপাড়া শহর কেন গোয়ালপাড়া প্রায় যাওয়া পরশি প্রায় ছগী লোকের দেহত ইতিমধ্যে যে কোভিড-19 পজিটিভ পার পশে এক চাঞ্চল্য সৃষ্টি হয়েছে কেন যে সর এটা সকলে ঘর নিজের ঘরতে থাকা পরিলক্ষিত হয়েছে। আমি দৃশ্য দেখুয়াই আছো এক জনশূন্যত পরিণত হয়েছে গোয়ালপাড়া শহর। মই পুনের কোথাও যে ভয়াবহ রূপ ধারণ করেছে যে কোভিড-19 ফলত ইতিমধ্যে সরকারে যে প্রতিখন জেলার যে পৌর এলাকা বা নগর এলাকার সময় থাকা প্রায় সপ্তাহের প্রায় শেষের দুটা দিন ইতিমধ্যে তলাবন্ধ ঘোষণা করেছিল আজ দ্বিতীয় সপ্তাহের দ্বিতীয়টো দিন আর দেখা গেছে দ্বিতীয় দিনের গোয়ালপাড়াত দেখা গেছে এক নিমাময় পরিবেশ সকলে নিজের ঘর থাকা পরিলক্ষিত হয়েছে। আর যখন লোকে তলাবন্ধ অমান্য করে পেলায় এই রাজপথ ওলাই আছে সেই লোকসল আরক্ষীর যে আইনি ব্যবস্থা লওয়া পরিলক্ষিত হয়েছে। পুনৰ স্বাগতম। সপ্তাহের অন্তিমটো লকডাউনের গোলকগঞ্জত মিশ্রিত সঁহাৰি দিছে সকলোৱে। গোলকগঞ্জৰ পৌরসভা এলাকার দোকান পোহার ব্যবসায়িক প্রতিষ্ঠান সম্পূর্ণরূপে বন্ধ করে পূর্ণ সঁহাৰি জনার বিপরীতে একাংশ লোকক দেখিবলৈ পোৱা গল রাজপথত। লকডাউনের সময়ছোৱাত চহৰখনত একাংশ লোক বিভিন্ন কামৰ অজুহাত লৈ ৰাজপথলৈ ওলাই অহাও পৰিলক্ষিত হয়। ইয়া গোলকগঞ্জৰ খবৰ আমি জনাইছোঁ। সপ্তাহৰ অন্তিমটো লকডাউনত গোলকগঞ্জৰ কিছু দৃশ্য। গোলকগঞ্জৰ পৌরসভা এলেকাৰ দোকান পোহাৰ ব্যৱসায়িক প্ৰতিষ্ঠান সকলো সম্পূৰ্ণৰূপে বন্ধ। তেনেধৰণেই বহু ব্যৱসায়ীয়ে এই লকডাউনৰ প্ৰতি সমৰ্থন আগবঢ়াইছে কিন্তু তাৰ বিপৰীতে আন একাংশই আকৌ বিভিন্ন অজুহাতত ওলাই অহাও পৰিলক্ষিত হৈছে। অধিক জনাব আমার সতীর্থ গোবিন্দয়। করোনার ভয়াবহতার প্রতি লক্ষ্য রাখি শেহতে কই রাজ্য সরকারে যে আনলক চলি থাকার সময়তে যে সপ্তাহের দুটা দিন রাজ্যের যুক্ত পৌরসভা নগর এলাকা আছে সেই সময় কিন্তু সম্পূর্ণ লকডাউন ঘোষণা করেছে সপ্তাহের দুটা দিন। কিন্তু এই আসলে এই যে সপ্তাহের যে দুটা অন্তিম দিনের যে লকডাউন সেই লকডাউন দেখা গেছে গোলকগঞ্জ পৌরসভাত। যেহেতুকে মই এই মুহূর্তে উপস্থিত গোলকগঞ্জত গোলকগঞ্জ পৌরসভার যুক্ত এলাকার যুক্ত দোকান পোহার আছে সেই সময় কিন্তু সম্পূর্ণ বন্ধ করা হয়েছে। আর ইয়ার বিপরীতে রাইজ কিন্তু ওলাই আসছে, রাইজ আসলে কিন্তু ঘরত নাই। দেখা গেছে বিভিন্ন অজুহাতত বা বিভিন্ন ধরনের বিভিন্ন পর্যায়ের লোক কিন্তু বর্তমানে গোলকগঞ্জ রাজপথত ঘুরা ফুরা করেছে, দোকান পোহার বন্ধ। ইয়ার বিপরীতে রাইজ কিন্তু আসলে ওলাই আসছে। এক প্রকার কবলে গেলে ইয়ার যে লকডাউনের যে আসলে রাইজে যে আসলে লকডাউনের প্রতি কি সঁহাৰি সেই সঁহাৰি কিন্তু মিশ্রিত সঁহাৰি দেখা গেছে। বিশেষ করে দোকান পোহারের যুক্ত ব্যবসায়িক প্রতিষ্ঠানের যুক্ত গড়ি আছে কিন্তু লকডাউন লকডাউনের প্রতি সমর্থন জানাইছে। আর ইয়ার বিপরীতে যুক্ত রাইজ কিন্তু যে আসলে যান বাহন চলাচল আরম্ভ হয়েছে বিশেষ করে দুচকীয়া বাহনের যে আসলে ব্যাপক হারত কিন্তু ইয়াত ঘুরা ফুরা দেখা গেছে। এনেই আসলে বিনা কারণত কিন্তু বহুত ওলাই আছে কিন্তু এই সমূহ লোকক যিসমূহ লোক বিনা কারণত আসলে রাজপথত ওলাই আছে বা গোলকগঞ্জত ঘুরা ফুরা করেছে কিন্তু বিরুদ্ধে কিন্তু কোনো ধরনের ব্যবস্থা কিন্তু দেখা পাওয়া নাই। আর এনেদরে বিভিন্ন পর্যায়ের ব্যক্তি কিন্তু আসলে ওলাই আছে। আর ইয়ার হিসেবে গোলকগঞ্জের যে সপ্তাহের দুটা দিনের যে যেহেতুকে দেওবার গতি সপ্তাহের দুটা দিনের যে লকডাউন সেই লকডাউনের দৃশ্য আর এনেদরে যে রাইজ আসলে কিন্তু ওলাই আছে। আর মুঠর ওপর যিসমূহ ব্যবসায়িক প্রতিষ্ঠানের গড়ি লকডাউনের প্রতি সমর্থন জানাইছে। আর ইয়ার বিপরীতে সাধারণ জনতায় কিন্তু বিভিন্ন অজুহাতত কিন্তু রাজপথত ওলাই আছে। আর ইয়ার হিসেবে গোলকগঞ্জের যে সপ্তাহের দুটা দিনের রাজ্য সরকারের যে ঘোষণা করা যে সপ্তাহের দুটা দিনের যে লকডাউন সেই লকডাউন কিন্তু গোলকগঞ্জ পৌরসভার এলাকার ইয়ার হিসেবে
Udalguri duta sthanot obodhom arunastra jopto kora hoise. Udalguri 4 number amchodet prihot poribanar astra jopto kora hoise. Aji protinikha 4 bojat jopto kora hoy ei barunastra homu obijanot jopto hoise AK-56 duta trinita magazine 71 ta 7.62 mm sokriyo guli. Bhergao SDPO Nirmal Ghosh aru bharpraptor arokhi bikhaya Premanku Hazurikar netritore ei obijan solise. Anote Udalguri Sindhi jura jongolor pura marunastra jopto kora hoise. আরক্ষী অভিযানত জব্দ হৈছে দুটা পিস্তল তথা সক্রিয় গুলি উদালগুৰিৰ ডিএসপি মইনুল ইসলাম আৰু ভাৰপ্ৰাপ্ত বিষয়া পতংগিয়াৰ নেতৃত্বতে এই অভিযান চলোৱা হৈছে এবাৰ এক ভাল খবৰ আইবা বিশ্ব বক্সিং ৰ ৰেংকিং তালিকাত লাভলিনা হেহতিয়া ৰেংকিং তালিকাত অসমৰ লাভলিনা বৰগোহাই 69 কেজি এলিট মহিলা শাখাত তৃতীয় স্থানত আছে লাভলিনা যমুনা বৰু আছে 50 কেজি এলিট শাখাত পঞ্চম স্থানত লাভলিনা যমুনাৰ ইয়া হল হেহতিয়া ৰেংকিং আৰু হেহতিয়া ৰেংকিং এতিয়া ভাল দেখিবলৈ পোৱা গৈছে লাভলিনা আৰু যমুনাৰ আমি পুনৰ চলাইছো হেহতিয়া ৰেংকিং তালিকাত অসমৰ লাভলিনা বৰগোহাই 69 কেজি এলিট মহিলা শাখাত তৃতীয় স্থানত আছে লাভলিনা ইফালে যমুনা বড়ো 50 কেজি এলিট শাখাত পঞ্চম স্থানত আছে লাভলিনা যমুনাৰ ইয়া হল শেহতীয়া ৰেংকিং সাধাৰণ ৰোগীৰ বাবে এতিয়া বন্ধ কাজলগাঁও অসামৰিক চিকিৎসালয় চিৰাঙত চিকিৎসক চাফাই কৰ্মীৰ দেহত কোভিড 19 ধৰা পৰাৰ পিছতেই সাধাৰণ ৰোগীৰ বাবে বন্ধ কৰি দিয়া হৈছে চিকিৎসালয়খন চিকিৎসালয়খনত ভৰ্তি কোভিড 19 আক্ৰান্তসকলৰ চিকিৎসাত নিয়োজিত চিকিৎসক আৰু চাফাই কৰ্মীৰ গাত কোভিড পজিটিভ ধৰা পৰাৰ পিছতেই অচলাৱস্থাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে অধিকাংশ চিকিৎসক আৰু স্বাস্থ্যকৰ্মী কোৱাৰেণ্টাইন হ'বলগীয়া হোৱাত চিকিৎসালয়ত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় চিকিৎসালয়ত ভৰ্তি অধিকাংশ ৰোগীকেই ডিচাৰ্জ দি ঘৰলৈ প্ৰেৰণ কৰা হৈছে যদিও প্ৰসূতি বিভাগৰ ৰোগী বৰ্তমানেও চিকিৎসাধীন হৈ আছে অকল এজন চিকিৎসকে প্ৰসূতি বিভাগ চলাই আছে যদিও যিকোনো সময়ত বন্ধ হৈ পৰিব পাৰে এই বিভাগটো অধিক জনাব আমাৰ সতীৰ্থ উপানন্দই চিৰাং জিলা সদৰ কাজলগাঁৱত থকা অসমৰ চিকিৎসালয়ত চিকিৎসক আৰু চাফাই কৰ্মীৰ গাত কোভিড 19 ধৰা পৰাৰ পিছত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে জে এছ বি হস্পিটেলখনত কিয়নো ইতিমধ্যে ইয়াতে সাধাৰণ ৰোগীৰ চিকিৎসা বন্ধ কৰি দিয়া হৈছে আৰু অকল যিখিনি প্ৰসূতি বিভাগ আছে তাত কেইবাগৰাকী ৰোগী থকাৰ কাৰণে সেই বিভাগ বন্ধ কৰি দিব পৰা নাই কিন্তু বাকী সকলোৰ কাৰণে ইয়াতে বন্ধ হৈ গৈছে আৰু এক সমস্যাৰ সৃষ্টি হৈছে কিয়নো এটা কথা ক'ব লাগিব যে ইয়াতে ইয়াৰ চিকিৎসক এগৰাকী আলাউদ্দিন নামৰ আৰু চাফাই কৰ্মী এগৰাকী কোভিড 19 তেওঁৰ গাত ধৰা পৰে আৰু দেখা গৈছে ইয়াৰ পিছত হাহাকাৰ হৈছে কিয়নো চিকিৎসক আৰু চাফাই কৰ্মীৰ সংস্পৰ্শলৈ অহাৰ ফলত বহুত চিকিৎসক আৰু স্বাস্থ্যকৰ্মী ইতিমধ্যে তেওঁলোকে চাপ সংগ্ৰহ কৰা হৈছে আৰু তেওঁলোকক কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিছে গতিকে এতিয়া চিকিৎসালয়খনত চিকিৎসক নাই আৰু যাৰ কাৰণে এই চিকিৎসালয়খনত এতিয়া হোৱা ধোৱা অৱস্থাৰ সৃষ্টি হৈছে অকল কোভিড ইয়াতে ৰোগীসকলক ৰখা হৈছে আৰু ইয়াৰ উপৰিও প্ৰসূতি বিভাগটো চলি আছে কিন্তু এতিয়া প্ৰসূতি বিভাগ জানিব পৰা মতে এগৰাকী চিকিৎসকে অকলেই তেওঁ প্ৰসূতি বিভাগটো চলিছে তেওঁৰ সৈতে স্বাস্থ্যকৰ্মীও নাই গতিকে যিকোনো সময়ত চিকিৎসালয়খন বন্ধ হৈ পৰাৰ উপক্ৰম হৈছে আৰু ৰাইজে যিহেতু চিৰাং জিলাবাসীৰ কাৰণে এইখন উন্নত চিকিৎসাৰ কাৰণে এইখন অসামৰিক চিকিৎসালয়খনে একমাত্ৰ ভৰসা কিন্তু এই মুহূৰ্তত চিকিৎসক স্বাস্থ্যকৰ্মীসকল কোভিড 19ৰ আক্ৰান্ত বা কিছুমানে কোৱাৰেণ্টাইনত যাব লগা হোৱাৰ কাৰণে এতিয়া চিকিৎসা সেৱা প্ৰদানত যথেষ্টখিনি সমস্যাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আৰু এটা কথা ক'ব লাগিব ইতিমধ্যে যিহেতু চিৰাং জিলা উপায়ুক্তৰ পত্নী আৰু তেওঁৰ কন্যা ইতিমধ্যে কোভিড 19ৰ আক্ৰান্ত হৈছে গতিকে যি উপায়ুক্ত চৰকাৰী বাসভৱন আছে সেয়া ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু সতৰ্কতামূলক ব্যৱস্থা হিচাপে তাতে সাধাৰণ লোকৰ অহা যোৱা বন্ধ কৰিছে আৰু ইতিমধ্যে উপায়ুক্তগৰাকীয়েও কোৱাৰেণ্টাইন হোৱা বুলি আমি জানিব পাৰিছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বানৰ প্ৰকোপ কিছু কমিছে যদিও শংকামুক্ত হোৱা নাই কাজিৰঙাৰ জীৱকুল কাজিৰঙাৰ কিছু সংখ্যক বন্যজন্তুৱে বৰ্তমানেও কাৰ্বি পাহাৰত আশ্ৰয় লৈ থকাৰ লগতে একাংশ বন্যপ্ৰাণী উভতিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ
বৰ্তমানলৈকে বন বিভাগৰ সূত্ৰ অনুসৰি আশ্ৰয় সন্ধানত আহি 37 নম্বৰ ৰাষ্ট্ৰীয় পথত তীব্ৰবেগী বাহনৰ খুন্দাত পানীত পৰি আৰু অন্যান্য কাৰণবশতঃ চলিত বৰ্ষতেই 35টা বন্যজন্তুৰ মৃত্যু হৈছে। ইফালে বৰ্তমানেও ৰাষ্ট্ৰীয় উদ্যানখনৰ 50% এলেকা জলমগ্ন হৈ থকাৰ লগতে 32টা বন শিবিৰ পানীত বুৰ গৈ আছে। তদুপৰি প্ৰশাসনে কাজিৰঙাৰ সুদীৰ্ঘ পথছোৱাত জাৰি কৰা 144 ধাৰা আৰু বন বিভাগৰ টাইম কাৰ্ডৰ নীতি নিৰ্দেশনা একাংশ চালকে বৰ্তমানেও পালন কৰা নাই। ইতিমধ্যে নিয়ম অমান্য কৰাসকলৰ বাবে 9000 টকাৰ জৰিমনাৰ দীঘলীয়া তালিকা প্ৰস্তুত কৰি উলিয়াইছে বন বিভাগে। উল্লেখযোগ্য যে বন বিভাগে দিনে নিশাই প্ৰৱৰ্তন কৰা টাইম কাৰ্ড আজিৰে পৰা কেৱল নিশাহে প্ৰযোজ্য হ'ব। বানৰ প্ৰকোপ কমি আহিছে। আমাৰ কাজিৰঙাত বৰ্তমান 32টা কেম্পৰ তলত পানী আছে। বানপানী ভেহিকল সেইটো আগৰ বছৰৰ তুলনাত যথেষ্ট কম। 8টা ছাগলী পশু আমাৰ গাড়ী খুন্দাত মৃত্যু হৈছে। মুঠ এতিয়ালৈকে আজিলৈকে 35টা জীৱ মৃত্যু হৈছে। খাদ্য সংকট হোৱা নাই, নহ'লে জানোৱাৰবিলাক বাহিৰলৈ ওলাবলৈ চেষ্টা কৰিলেহেঁতেন। আৰু যথেষ্ট সংখ্যক এৰিয়া এতিয়া পানীৰ বানপানী কবলৰ পৰা মুক্ত হৈছে। ঘাঁহবোৰ ওলাইছে। এজাক বৰষুণ হ'লে জন্তুৰ কাৰণে ভাল হ'ব। বহু সংখ্যক যান বাহনে এতিয়াও নিয়ম ভংগ কৰি আছে আৰু তাৰ বাবে জেগা জেগা বিহিত ব্যৱস্থা লৈ থকা হৈছে। অমান্য কৰাসকলৰ কাৰণে আমাৰ বন বিভাগৰ ফালৰ পৰা, আমাৰ কাজিৰঙা অথৰিটিৰ ফালৰ পৰা নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ গাইডলাইন হিচাপে 5000 টকাৰ জৰিমনা, মটৰ ভেহিকল এক্ট মতে মেক্সিমাম 4000 টকালৈকে ফাইন সেইটো ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টে সেইটো ল'ব পাৰে। জীৱনযুদ্ধত হাৰ নমুনা মাৰ্ঘেৰিটা মহকুমাৰ পেঙেৰিৰ অম্বিকাপুৰ গাঁৱৰ এগৰাকী আদৰ্শবান শিক্ষক অমূল্য গগৈ। এইগৰাকী শিক্ষকে প্ৰতিদিনেই ব্ৰহ্মজান তিনিআলিত বিগত কেইটামান মাহ ধৰি চলাই গৈছে মাংসৰ ব্যৱসায়। ছাগলী, মাছ, মুৰ্গীকে ধৰি লোকেল মুৰ্গীৰ মাংসৰ বেপাৰ চলাই গৈছে এইগৰাকী জীৱন যুঁজাৰু অমূল্য গগৈয়ে। প্ৰতিদিনেই পুৱাৰ পৰাই তেওঁ এই কামত লাগি পৰে। পুৱা ঘৰৰ পৰা আহি ব্ৰহ্মজান তিনিআলিত থকা সেই নিৰ্দিষ্ট দোকানখনত শিক্ষকগৰাকী আৰম্ভ কৰে জীৱন সংগ্ৰাম। অমূল্য গগৈয়ে দুবাৰকৈ কেন্দ্ৰীয় CTET 2019 আৰু অসম চৰকাৰৰ TET 2019ত পাছ কৰাৰ পাছতো কিন্তু আজি পৰ্যন্ত নিবনুৱা হৈ আছে। লকডাউনৰ ফলত ব্যক্তিগত বিদ্যালয়ৰ দৰমহা নিদিয়াৰ বাবে এতিয়া এইদৰেই জীৱন সংগ্ৰামত নামিছে অমূল্য গগৈ। মই এজন ব্যক্তিগত স্কুলৰ শিক্ষক, কিন্তু বৰ্তমান এনে এটা পৰিস্থিতিৰ সৃষ্টি হৈছে মোৰ বাবে যে স্কুলবিলাক বন্ধ হোৱাৰ বাবে ব্যক্তিগত বিদ্যালয়সমূহে শিক্ষকসকলক দৰমহা দিব পৰা নাই, আৰু শিক্ষকসকলক দৰমহা দিব নোৱাৰাৰ বাবে আজি মোৰ নিচিনা বহুতো শিক্ষকৰ পানীত হাঁহ নচৰা অৱস্থা হৈছে। ঠিক সেইকাৰণে মই আজি আপোনাৰ নিজৰ ঘৰখন চলাবৰ কাৰণে এটা সৰু মৰু ব্যৱসায় আৰম্ভ কৰিছোঁ। মই এজন শিক্ষিত যুৱক হৈও মানে আপোনাৰ ৰাস্তাৰ কিনাৰত আহি কিনে মই মাছ মাংস বজাৰ কাটিছোঁ নিজৰ ঘৰখন চলাবলৈ, আৰু লগতে ঘৰখন চলোৱাৰ উপৰিও মই সমাজৰ যি নতুন যুৱচাম তাহাঁতকো এটা মেছেজ দিব বিচাৰিছোঁ যাতে তাহাঁতেও মানে লাজ নকৰি এনেই বহি নাথাকি ক'ৰবাত ধৰি লওক অসমৰ পৰা গৈ কিনে চেন্নাই, তামিলনাডু, কেৰেলা সেইবিলাকত নগৈ যেন নিজৰ থলুৱা অঞ্চলতে নিজেই কিবা এটা কৰাৰ হেঁপাহ জন্মায়। বিয়লি হেডলাইনছত আৰু বহুকেইটা খবৰ আছে, জনাম চমু বাণিজ্যিক বিৰতিৰ পাছত।